চাওক মেচিনত কেনেকৈ সূতা ভৰালে। ফাৰ্ষ্ট মই সূতাটো ইয়াতে দিছোঁ, ইয়াৰ পৰা এইটো হোল্ডত আছে, এইটো হোল্ডৰ ভিতৰত দি লৈছোঁ। তাৰপিছত এনেকৈ সূতাটো আহি এই প্লেটটোৰ মাজেদি এনেকৈ এনেকৈ সূতাটো এইটো ওলাই আহিছে, আহি পেলাই পিছত এইটোতে গৈছে। এইটোত চাওক, এইটোত হোল আছে, এইটো এইটো হোল। ইয়াৰ পৰা ইয়াতে বজাইছোঁ, ইয়াৰ পৰা ইয়াতে সূতাটো বজাব, এনেকৈ বজোৱাৰ পিছত এইটো আপোনাৰ বেজী, এইটো বেজী, বেজীৰ যিটো হোল আছে হোলটো দি সোমাব। হোলটো দি বেজী সোমাইছে। এতিয়া দেখাম তলত কেনে, তলৰ ববিনটো কেনেকৈ ভৰাই। বহুতে হয়তো কৈ থাকে যে তলৰ ববিনটো নবহে বা সূতা ফচি যায়, কি কাৰণত সূতা ফচে সেইটো মই দেখাম। এইটো ববিন হয়, এইটো এইটো ববিন, এইটো ববিন কেচ, এইটো মই এইটো সোমালোঁ। মই এইটো চাওক, এইটো ববিন, এইটো ববিন গেছ, এইটো সোমাই পেলাই এইটো এনেকৈ এনেকৈ এই সূতাটো এই ফাঁকি দি আনিব লাগে। চাওক এইটো ফাঁক আছে, ফাঁকি দি এনেকৈ টানি দিলে সূতাটো এইটো সোমাই আহে। সোমাই অহাৰ পিছত এইটো এনেকৈ ল'ব লাগে, এনেকৈ ফাৰ্ষ্টত ধৰি ল'ব, এনেকৈ এনেকৈ ধৰি লৈ তাৰপিছত এইটো চাওক, ইয়াতে এইটো এনেকৈ সোমাব লাগে। এইটো ববিনৰ যিটো হোল আছে হোলটোৰ ভিতৰেদি এইটো যাব, এইটো এনেকৈ এনেকৈ সোমাই দিব, এইটো যাতে সূতাটো পাক নাখায়, পাক খালে ফাঁচি যাব পাৰি। এইটো সোমাইছোঁ, ছিংগল মেচিনৰ এইটো এইটো ছাইডত থাকে, চ' এইটো তেতিয়াও ছেম এনেকৈ এইটো আঙুলি ইউজ কৰি এনেকৈ উঠাব লাগে। এইটো ডাবল মেচিন হয়, ডাবল মেচিনৰ এনেকুৱা থাকে, এইটো এনেকৈ উঠাই ধুনীয়াকৈ বহাই দিব লাগে, তেতিয়া সূতাটো ফাঁচি নাযায়। আৰু এতিয়া বলক দেখাওঁ ওপৰৰ সূতাটোৰ লগত তলৰ সূতাটোৰ কিমান মিল আছে। তলৰ সূতাটো উঠি আহিল, এনেকৈ যদি লগায় আৰু ভুল নহয়।